শারদীয় দুর্গা পূজালৈ মাজত মাথো কেইটামানৰ দিন। শরতৰ বতৰত দুর্গা দেৱীক আদৰিবলৈ সাজু হৈছে ভক্তপ্ৰাণ ৰাইজ। মাজত মাত্ৰ কেইদিনমানৰ পিছতে আৰম্ভ হ'ব শারদীয় দুর্গা পূজা। এতিয়া শরতৰ বতৰ, চাৰিওফালে কুঁহুৱা শেৱালি ফুলাৰ বতৰ। এই শরততেই দেৱী দুর্গাই স্বৰ্গৰ পৰা নামি আহে পৃথিৱীলৈ। তাকে লৈ এতিয়া শিল্পীসকল ব্যস্ত হৈ পৰিছে প্ৰতিমা সজাত। ধেমাজি জিলাৰ গ্ৰামাঞ্চলৰ প্ৰায় 150 পূজাৰ বাবে দুৰ্গা প্ৰতিমা সজাত ব্যস্ত দুই ভাস্কৰ্য শিল্পী। এই শিল্পীসকল এতিয়া অধিক ব্যস্ত হৈ পৰা দেখা গৈছে। এইসকল শিল্পীৰ হাতৰ পৰশতে প্ৰাণ পাই উঠে দেৱী দুৰ্গা। জিলাখনৰ সদৰৰ লগতে গোগামুখ, চিলাপথাৰ, জোনাই আদিৰ ঠাইত এই শিল্পীসকলে সাজি উলিয়াইছে এই প্ৰতিমাসমূহ। সমাগত দুৰ্গা পূজা, আপোনালোকে দেৱী মা দুৰ্গাৰ প্ৰতিমাসমূহ সম্পূৰ্ণৰূপে ইয়াত সজাই তুলিছে, কেনেকুৱা অনুভৱ? ভালে। কিমান বছৰৰ পৰা আপুনি ইয়াতে কাম কৰি আছে? 20 বছৰ 25 বছৰ হৈ গৈছে। আপুনি কোন কোন প্ৰতিমা মূৰ্তি বনাব জানে? সবে বনায়। দুৰ্গা, বিশ্বকৰ্মা। কেনেকুৱা লাগে বনাই? প্ৰত্যেক বছৰেতো পূজা আহে, পূজা সময়ত কেনেকুৱা লাগে আপোনাৰ? ভাল লাগে, ভাল লাগে। কিমানটা মূৰ্তি বনাইছে ইয়াতে? ক'ত ক'ত যায় এই মূৰ্তিবিলাক? কিমানটা মূৰ্তি বনাইছে এবাৰ? যোৱা বছৰকৈ বেছি হৈছেনে? সমানে আছে। ধেমাজিৰ পৰা ঋতুৰা চুতীয়া, ৰিপৰ্ট AWN24 নিউজ। Villa Shivalay, a luxurious guest house in Dergaon. Let's spend some time in Villa Shivalay, a homely natural environment while visiting Kaziranga and Majuli. Villa Shivalay, Nani Devi Path, Ward Number 10, Dergaon, District Golaghat, Assam. Our contact number 9435111319 and 9706893538. নিত্য ব্যৱহাৰ্য ইলেক্ট্ৰনিক সামগ্ৰীৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান হ'ল তামান্না ইলেক্ট্ৰনিক্স এণ্ড হাৰ্ডৱেৰ। শাৰদীয় দুৰ্গা পূজা উপলক্ষে আমি গ্ৰাহকলৈ আগবঢ়াইছোঁ বিশেষ ৰেহাই। আমাৰ ঠিকনা হ'ল তামান্না ইলেক্ট্ৰনিক্স এণ্ড হাৰ্ডৱেৰ, PHCG পথ, দেৰগাঁও। ষ্টেট বেংক অৱ ইণ্ডিয়াৰ বজাৰ শাখাৰ কাষতে আছে এই প্ৰতিষ্ঠানখন। গতিকে পলম নকৰি ক্ৰয় কৰকহি আপোনাৰ প্ৰয়োজনীয় ইলেক্ট্ৰনিক্স সামগ্ৰী।